এনেই মোটামুটি তিনদিন আহি আগত তিনদিনমান আহি পেলাই মানে ভূঁইটো মানে লৈ লৈ গুচি যাওঁ পৰিত্ৰাল ফাৰ্ম মানে হেৰি কৰি পেলাই পিছতে তিনদিন পিছত কিবা এটা সুবিধা পাই পেলাই একদিন ৰাখি দিলা তে ৰাখি দিলাকটো ৰাখি দিলা সিহঁতে কৈছে এই 4টা বজাৰ পিছত আহিবি 4টা বজাৰ পিছত আহিছোঁ তাৰপিছত যে 5টা 5 লাগি থাকোঁ থাকি পেলাই গুচি গুচি যাম দিনত 2 বাৰকৈ আহোঁ মই নন ষ্টপ এই তিনদিন আহিয়ে আছোঁ নেটৱৰ্ক নাপায় কিবা নাপায় এনেকৈ কৈ আছে আৰু আমি নলবাৰীত যাব লাগিব বেছি কথাটো ক'লে আৰু মানে নামতে মানে বেয়াই পায় আমাক আমি আৰু সাধাৰণ মানুহ সেইবাবে মোৰ পৰিবাৰৰ মানে একাউণ্টত পইচা নিব আছিলোঁ এই ৰান্ধনি কৰা পইচাটো তাৰ কিবা সোমাইছে কিবা সোমোৱা নাই আপডেটটো নহয় হৈছে এতিয়া বেংকত য'তে যাওঁ ত'তে এনেকুৱা মানে অসুবিধাই অসুবিধা আৰু আমাৰ সাধাৰণ মানুহখিনি এতিয়া আজিৰ দিনত আমাৰ পিতৃশ্ৰাদ্ধ আছে এতিয়া বৰ্তমান ঘৰত ভাগৱত পাঠ চলি আছে মই বোলো কিবা এটা বস্তু দিয়াম কিন্তু আজিলৈকে সেইটো আৰু সুবিধা নাপাওঁ তিনদিন ধৰিও আহি পেলাই আজি শেষ মুহূৰ্ত এতিয়া পইচাই ৰখি থাকোঁ না ঘৰতে যাওঁ মনটো একদম বিৰত ধৰ্মটোৰ